ট্ৰেফিক পইণ্ট আৰু ট্ৰেফিক পইণ্টত আপোনাৰ লাইট নাই, ট্ৰেফিক লাইট নাই, হাতেৰে ইংগিত কৰা হয়। সুন্দৰ পদক্ষেপ। জুবিন দা, কালি বাৰ্থডে আছে আপোনাৰ দেই, দাদা বাৰ্থডে আপোনাৰ। হেই গাইছ, মই আপোনালোকে চাইছে আমাৰ চেনেল ৰফ্ৰিন্স ব্লগ। চ' গাইছ, আজিৰ পৰা ডেইলি ব্লগ পাই থাকিব আপোনালোকে, মানে চেনেলটো আমাৰ ডেড হৈ গৈছিল, এতিয়া মই আৰু ব্লগ পাম। চ' গাইছ, বৰ্তমান আমাৰ কাৰ্যকলাপ আৰম্ভ হৈ গ'ল আৰু এতিয়া আমি যাম বৰ্তমান মন্দিৰ। নমস্কাৰ। চ' বৰ্তমান আমি যাওঁ মৰিগাঁও পঞ্চায়তলৈ আৰু পঞ্চায়তত গৈ পিনে আমি আধাৰ কাৰ্ড এপ্লাই কৰিম, মোৰ কাৰণে নহয়, এই মামা ভাগৰ। চ' সেইটো কামটো হোৱাৰ পাছত আমি আকৌ যাম মৰিগাঁওলৈ। চ' আজি দিনটো অলপ ফুৰিম আৰু অলপ এনেকৈ আমাৰ ডেইলি ব্লগ দেখাম আৰু এনেকৈ আমাৰ ভিডিঅ'বিলাক আৰম্ভ কৰি যাম। বৰ্তমান আমি আহিছোঁ পাপু মামাৰ লগত, আহিছোঁ পঞ্চায়তলৈ। আধাৰ কাৰ্ড বনাব লাগে ন? চ' এইটোৱে মানে আধাৰ কাৰ্ডৰ কাৰণে চব দৌৰি আছে, মানে লাইন দেখিছোঁ নাই, পিছফালে মানুহে দূৰত আছে, দূৰত আছে। চ' এতিয়া আধাৰ ওলাব ন, চাই লওক কি কওঁ, পাওঁ নাপাওঁ, মানে চবৰে চ' গাইজ, কামটো নহ'ল ইয়াত, ইমান দূৰ আহিল, তেলখিনি এনেই গ'ল। চ' এতিয়া আমি যাম মৰিগাঁও টাউন, মৰিগাঁও চাৰিআলি ন, মেইন চাৰিআলি। অঁ, পঞ্চায়তখন বহুত ডাঙৰ হ'ব ন, দেখিবলৈ মজা, সুন্দৰ পৰিৱেশ। আৰু মোৰ মাতটো অলপ কম আহিব পাৰে কাৰণ মোৰ মানে মাইক ইউজ কৰা নাই, মোৰ মানে মাইকে ধোকা দি দিলে। অ'কে, দিছ ইজ মৰিগাঁও। ইয়াত খালি এটা কাৰণে ভাল, জিঅ'ডি কথাখিনি মজাকৈ বনাই থৈ দিয়া থাকে আৰু, সেইটো কাৰণে মানুহ ধুনীয়াকৈ বহিব পাৰে, এইটো নেচাৰেল জেগা হয়, পুৰা চাহ মানে থাকিব আৰু। এখন হৈছে মৰিগাঁও কলেজ, এই ৰুটটো দি পোনে পোনে গ'লে ডাইৰেক্ট পাবগৈ জাগীৰ ৰুট, আৰু জাগীৰৰ পৰা গুৱাহাটী ডাইৰেক্ট। আমি বৰ্তমান আহিছোঁ মৰিগাঁও পৌৰসভা, মৰিগাঁও মানে মিউনিচিপালিটি বৰ্ড। চ' ইয়াত আপোনাৰ আধাৰ কাৰ্ড না পায় ন? আপুনি ভাঙিছে, এইটো ভৰিব লাগিব, হা এইটো জৰিমনা, 1000 টকা জৰিমনা। ট্ৰেফিক পইণ্ট আৰু ট্ৰেফিক পইণ্টত আপোনাৰ লাইট নাই, ট্ৰেফিক লাইট নাই, হাতেৰে ইংগিত কৰা হয়। সুন্দৰ পদক্ষেপ। জুবিন দা, কালি বাৰ্থডে আছে আপোনাৰ দেই, দাদা বাৰ্থডে আপোনাৰ। এখন আগতে হল আছিল ন, এখন আগতে চিনেমা হল আছিল, এটা চিনেমা ফেক্টৰী হৈ গ'ল। অ'কে গাইজ, ফাইনেলি আহিবলোঁ ঘৰলৈ, এতিয়া আমি ভাত পানী খাব লাগিব, এতিয়া কি কৰিব পাৰোঁ চাওঁ। ত' গাইজ, বৰ্তমান গা চা ধুই ল'লোঁ আৰু এতিয়া ভাতটো খাব যাওঁ।
এখানে ভাত খাই আছে আরে কোনো তোমাক ব্লগত এন্ট্রি কৰিছো বাই বাই তো এখন ভাত তোলা গল এটা ভাত তো মই অলপ মানে মোবাইল চাই চাই খাওঁগে কাৰণ এনেকেতো খাব নোৱাৰি ন তো মোবাইল চাই চাই খাব লাগিব হেল্ল' গাইজ বৰ্তমান ৰাতি হৈ গ'ল আৰু এটা টিকনিক পঢ়াই আছোঁ এইপিনে চাওঁ গুণু চাওঁ গুণু এইপিনে চোৱা আকৌ তাইক পঢ়াই আছোঁ তাই একদম নপঢ়ে বহুত বেয়া ছোৱালী বহুত বেয়া ছোৱালী তাই তাইৰ নিচিনা বেয়া ছোৱালী গম পাই নাই বহুত বেয়া ছোৱালী ৰুহি ভাল গাইছ আজি ভিতৰত ডেইলি লাইফটো ইমানটা এণ্ড কৰিলোঁ কালি আৰু তাৰ কালি যিহেতু জুবিন দা বাৰ্থডে কালি আৰু ভ্লগ শুনিব চ' গাইজ আজি ভিতৰত মানে ভিডিঅ' চাই ভাল নামাইছোঁ লাইক আছে আপুনি ছাবস্ক্ৰাইব কৰিব আৰু মানে ছাবস্ক্ৰাইব একেবাৰে নকৰে ছাবস্ক্ৰাইবটো কৰি ল'ব আৰু চেনেলটো অলপ চাব লাইক কৰিব আপোনাৰ কাৰণে ভাল ভাল কষ্ট কৰি আছোঁ চ' আজিলৈ মানে বাই বাই দিয়াৰ আগতে আপোনাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক এতিয়াই কৰক অ'কে ঠিক আছে চ' বৰ্তমান আছোঁ আমাৰ মামাৰ লগত আজিলৈ বাই বাই আৰু বস্তু এটা চাব হা সৌখন দেখিছে নাই অঁ এইখন ডেঞ্জাৰ বস্তু আৰু ধৰিব পালে আৰু গ'ল আৰু মোক চুক খুলি যাব